আত- আত্মনিৰ্ভৰশীল অসম যিটো অভিযান আছে সেইটো আজিৰ পৰা আপোনাৰ ষ্টাৰ্ট হৈছে। নিউ এপ্লিকেশ্যন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হৈছে। যদি আপোনালোকৰ যিখিনি ক্ৰাইটেৰিয়া আছে যদি মিলি যায়, আপোনালোকে কেনেকৈ এপ্লাই কৰিব চাই লওক। ফাৰ্ষ্টত আপোনালোকে চাৰ্চ কৰিব ক্ৰম ব্ৰাউজাৰত যে assamcareer.com। তাতে আহি গ'লেই পাব যে আত্মনিৰ্ভৰ অসম 2023 ছাবমিট অনলাইন এপ্লিকেশ্যন ক্লিক কৰিলে ইয়াতে ক্লজ কৰিলে কৰাৰ পিছত তলত আহিলে যিখিনি আপোনালোকৰ ক্ৰাইটেৰিয়া আছে মিলি গ'লে তলত আহিব। অহাৰ পিছত ইয়াতে ক্লিক কৰিব। লিংক এটা আছে, ইয়াতে লিখা আছে অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। ইয়াতে ক্লিক কৰি দিলে অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ইয়াতে ক্লিক কৰি দিলে কৰাৰ পিছত আপোনালোকৰ চাইন আপৰ অপশ্যন আহিব। দেখাই আছোঁ, এইটো অফিচিয়েল চাইট। চাইন আপৰ অপশ্যন আহিব। আপোনালোকৰ যিটো নাম আছে ফুল নাম আপোনালোকে লিখিব। ধৰিলোঁ মোৰ নাম চেলিমউদ্দিন আহমেদ, মই লিখিলোঁ মোৰ নাম। স্পেচ দিব যদি থাকে কেপিটেল লেটাৰ লিখিব। আপোনাৰ ইমেইল এড্ৰেছটো দিলে, ধৰিলোঁ এনে এটা দি দিলোঁ মই। আপোনাৰ ইমেইল এড্ৰেছটো দিলে, আপোনাৰ কণ্টেক্ট নম্বৰটো দিলে যি আছে 7896 এইটো দিলে। তাৰপিছত আপোনাৰ পাছৱৰ্ড, আপোনাৰ নামৰ 4টা লেটাৰ লিখিব, @ দিব, কিবা 1 2 3 4 5 দি দিলেই হ'ল। কনফাৰ্ম পাছৱৰ্ড মাৰিব। চেম যিটো আগতে পাছৱৰ্ড দিছিলে, ধৰিলোঁ চেলিম 1 2 3 দিলোঁ, @ দিলোঁ। তাৰপিছত চেলিম 1 2 3 আকৌ লিখিলোঁ। তাৰপিছত আপোনাৰ যিটো কেপচাৰ আছে ইয়াতে চাই কিনে ইয়াতে বহাই দিব। যিখিনি আছে 949723 এইটো বহাই দিলে ইয়াতে চেণ্ড OTP মাৰি দিব। আপোনালোকৰ মোবাইলত এটা OTP আহি যাব। OTP আহি যোৱাৰ পিছত কেনেকৈ আপোনালোকে স্কিমটো কৰিব, চাইন আপ কৰিব। এইটো অহাৰ পিছত হৈ গ'ল, ছাকচেছফুলি দেখাব। পিছত চাইন আপ মাৰাৰ পিছত ইয়াতে আপোনালোকে এনেকৈ আহিব। চাইন আপ মাৰাৰ পিছত ইয়াতে এনেকৈ আহিব আপোনালোকে স্কিম ৰেজিষ্ট্ৰেশ্যন। ঠিক হ'ল। স্কিম ৰেজিষ্ট্ৰেশ্যনৰ পিছত চাওক মোৰ নাম স্কিম ৰেজিষ্ট্ৰেশ্যন কৰা আছে। এটা চাওক মই কৰিছিলোঁ, মোৰ নাম চেলিমউদ্দিন আহমেদ। এইটো আহিলে, এনেকৈ আহিলে। পিছত আপোনালোকে এপ্লাই ফৰ ৰেজিষ্ট্ৰেশ্যন। ঠিক আছে, এপ্লাই ফৰ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব, ইয়াতে এপ্লাই ফৰ ৰেজিষ্ট্ৰেশ্যন মাৰিলে এটা ডেছবৰ্ড আহি আছে। চাব আপোনালোকে এনেকৈ এটা ডেছবৰ্ড আহিব যে ইয়াতে লিখে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফৰ চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান। ঠিক আছে, আহিব। তলত এনেকৈ লিখা আছে জেনেৰেল ইনষ্ট্ৰাকশ্যন অল দ্য ষ্টাৰ মাৰ্ক, যিখিনি ষ্টাৰ মাৰ্ক আছে চবখিনি আপোনালোকে ফিল আপ কৰিব লাগিব। নেম অফ দ্য এপ্লিকেণ্ট এজ পাৰ দ্য বেংক ডিটেইলছৰ মতে আপোনালোকৰ নামটো লিখিব, যিটো লিখা আছে মোৰ এইটো। ফাদাৰ নেমটো লিখিব যি আছে আপোনালোকৰ। তাৰপিছত মেল ফিমেল যি আছে লিখি দিব। লিখাৰ পিছত ইয়াতে কেটেগৰী চিলেক্ট কৰিব। জেনেৰেল, SC, OBC, ST, SP। মোৰ জেনেৰেল দিলোঁ। ডেট অফ বাৰ্থটো দি দিলে। পেন নাম্বাৰটো বহাব, আধাৰ নাম্বাৰটো বহাব, এমপ্লয় এক্সচেঞ্জ যিটো আছে সেইটো নাম্বাৰটো বহাব, ভেৰিফাই মাৰি দিব। পিছত ছেক্টৰ কি দিব খোজে আপোনালোকে, চেল্ফ এমপ্লয় আফটাৰ প্ৰফেচনেল কোৰ্ছ, যিকোনো আপোনালোকে প্ৰফেচনেল কোৰ্ছ কৰিছে সেইখিনি চেল্ফ এমপ্লয় দিলে। এগ্ৰিকালচাৰ দিলে। যদি আপোনালোকৰ পুখুৰী আছে মাছৰ কাৰণে দিব পাৰে। তাৰপিছত আপোনালোকে যিটো গাহৰি যি পালে আৰু ইয়াৰ দিব পাৰে। তাৰপিছত আপুনি যিটো আপোনালোকে ধৰি লওক আপোনালোকে বিজনেছ কৰে, ইয়াতে যদি ষ্টেচনাৰী বিজনেছ ছেক্টৰ এইটো যি দিব পাৰে আপোনালোকে। যদি আপোনালোকে বাঁহৰ বাম্বুৰি আছে এইবিলাকো দিব পাৰে আপোনালোকে। ৰেডিমেড গাৰ্মেণ্ট ছেক্টৰ এইটো দিব পাৰে। যদি আপোনালোকে ধৰি লওক হাৰ্ডৱেৰ এটা দোকান আছে, এইটো চিলেক্ট কৰাৰ পিছত কি টাইপৰ দোকান আপোনালোকে কি কৰে, ধৰি লওক মেনুফেকচাৰ, ছাৰ্ভিচ, এই তিনিটা নহ'লে আদাৰ্ছত মাৰি ইয়াতে কি কৰে, ধৰি লওক চেলছ কৰে। আপোনালোকে দোকানৰ চেলছ কৰে, চেলছ লিখাৰ পিছত আপোনালোকে ইয়াতে দিয়া আছে যে আপোনাৰ ফটোগ্ৰাফ যি আছে আপোনালোকে ফটোগ্ৰাফ দি দিলে। এটা ফটোগ্ৰাফ আপলোড কৰিলে। পিছত আপোনালোকে এড্ৰেছ 1ত আপোনালোকে দি দিব যে আপোনাৰ ঘৰ ক'ত, এইখিনি দি দিলে। তাৰপিছত এড্ৰেছ 2ত চেম পোষ্ট অফিচ এইবিলাক দি দিলে। এড্ৰেছ 3 দি দিলে, পিনক'ড চিনক'ড দি দিলে। পিছত ডিষ্ট্ৰিক্ট কি দৰং যি আছে, কামৰূপ চামৰূপ যি আছে আপোনালোকৰ দি দিলে। দিয়াৰ পিছত তাৰপিছত আপোনালোকে ইয়াতে দিলে
ইয়াতে দিলে সেলিংটো দিলে আপোনালোকে পিছত কাম প্ৰুফ দিয়াৰ পিছত আপোনালোকে এছেম্বলি ক'ত আছে যেটো আপোনাৰ এছেম্বলি পৰা হেতু দি দিলে তাৰপিছত তলত আহিলে আকৌ সাব ডিস্ট্ৰিক্ট যি হয় পিন নম্বৰ দি দিলে মেইল এড্ৰেছ দি দিলে হাইয়েষ্ট কোৱালিফিকেশ্যন কি আছে ডিগ্ৰী আছে না আপোনাৰ মেট্ৰিকুলাৰ আছে না আইটি পলিটেকনিক ডিপ্লোমা যি আছে আপোনাৰ দি দিলে পোষ্ট গ্ৰেজুৱেশ্যন দি দিলে ক'ৰ পৰা কৰিছে নেম অফ দা লিখিলে নেম অফ দা কোৰ্স কি কোৰ্স বোৰ্ড এইটো বোৰ্ড ইউনিভাৰ্চিটি নেম লিখিলে পাছিং কেতিয়া কৰিছে পাৰ্চেন্টেজ কিমান ডিভিজন কি আছিল এইটো দিলে বেংক একাউণ্ট নম্বৰ ভালদৰে দিব এইটো আইএফএসি কোড লিখিব কোনটো বেংক ইয়াতে সিলেক্ট কৰিব আন্ধ্ৰা বেংক যি আছে সিলেক্ট কৰিব আপোনালোকে তো ব্ৰাঞ্চ নেম দিলে এড্ৰেছ অফ বেংক কোড আছে বেংকটো এড্ৰেছটো দিলে হল পিছত আপোনালোকে কি কৰিব ডিক্লেৰেশ্যনটো ক্লিক কৰিব 7 ড্ৰাফট কৰিব 7 নেক্সট কৰিবলৈ আপোনাৰ ডকুমেন্টছ আপলোড কৰিব লাগিব 7 নেক্সট কৰালে মই ফিল আপ টোটালি কৰা নাই কাৰণে এনেকুৱা আহি আছে এইটো ৰেটেড দেখাই আছে আপোনালোকে ফুলি ফিল আপ কৰিব পিছত সেকেন্ডত যাব এইখিনি কৰাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন হৈ যাব এইখিনি আছিল যদি আপোনালোকে ফুলফিল ভিডিঅ'টো লাগে মই ভিডিঅ' দি দিম কমেন্টত জনাই দিব থ্যাংক ইউ